আজি ৰাতিপুৱা ব্ৰেকফাষ্টত খাবলৈ বুলি এটা বহুত টেষ্টি ৰেচিপি বনালোঁ। এইটোক বৰা চাউলৰ মিঠা পোলাও বুলিও ক'ব পাৰি বা বৰা চাউলৰ মিঠা জলপান বুলিও ক'ব পাৰি। আমাৰ গৃহিণীসকলৰ কেতিয়াবা এনেকুৱা নহয়নে, কিছুমান বস্তু খাই বহুত বেছি ভাল পোৱা যায় বা খাবলৈ মন গৈ থাকে, কিন্তু ঘৰৰ সকলোৰে কথা চিন্তা কৰোঁতে নিজৰ ভাল লগাখিনি থাকিয়ে যায় কেতিয়াবা। আৰু এই চাউলখিনি দেখিছে যে বহাগৰ বিহুতে পাপাই লৈ আহিছিল ঘৰৰ পৰা, আৰু বেলেগ চাউলো আনিছিল, কিন্তু বৰা চাউলখিনি যেনেকৈ আনিছিল তেনেকৈ আছে, এদিনো খোৱা হোৱা নাই। কাৰণ আমাৰ ঘৰত বৰা চাউলৰ জলপান, পিঠা, তিল পিঠা এনেধৰণৰ বস্তুবিলাক কোনেও নাখায়, সেইবাবে ময়ো খোৱাই হোৱা নাই। এনেধৰণে আছে, যিহেতুকে ৰাতিপুৱা সময়ছোৱা বহুত বেছি লৰালৰি হয় আৰু ভাগে ভাগে বনাই থাকিবলৈও সময় নহয়, আৰু সেইবাবে ভাবিলোঁ আজি ইয়াৰে ব্ৰেকফাষ্টত বনাওঁ আৰু অলপমান বেলেগ ধৰণে বনাওঁ, তেতিয়া সকলোৱে খাব পাৰিব আৰু বেলেগকৈ নবনালেও হ'ব। তাৰ বাবে মই 1.5 কাপমান চাউল টুকি লৈছোঁ, 2 ঘণ্টামান তিয়াই ৰাখিলোঁ। তিয়াই ৰখাৰ পিছত এটা খৰাহিত টুকি ৰাখিছোঁ অলপ সময়। আৰু এফালে লৈছোঁ বাদাম। মই বাদামখিনি ভালদৰে বাকলি গুচাই লৈছোঁ, আৰু আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছে দিওঁ বুলি ক'লে দিব পাৰে। আৰু বাদামখিনি মই আগৰে ভাজি ৰখা আছিলে, আৰু এতিয়া মই ভালদৰে বাকলি গুচাই ল'ম। আৰু ইয়াত থকা বাদাম মই গোটেইখিনি নিদিওঁ, ইয়াৰে মই আধাখিনি ৰাখি দিম। আৰু এয়া লৈছোঁ এইফালে গুড়, আৰু জলপানখিনি বনাবলৈ গুড় লাগিব, আৰু গুড়ো মই মিহি মিহিকৈ অলপমান কাটি লৈছোঁ। আৰু এইফালে লৈছোঁ খিচমিচ কেইটামান, আৰু এয়া বাদামখিনি গুচাই ল'লোঁ, আৰু 2 খিলা তেজপাত লৈছোঁ, আৰু 5-6টামান ইলাচি লৈছোঁ, আৰু এইফালে ঘিউ লৈছোঁ 2 চামুচমান। আৰু এইফালে বনাবলৈ কাৰণে চাউলখিনিও ভালদৰে মই টুকি মেলি ল'লোঁ, আৰু বাকীখিনি বস্তু মই যোগাৰ কৰি ল'লোঁ। আৰু এই জলপানবিধ খাবলৈ আপোনালোকে দৈ, ক্ৰীম যিকোনো লগতে খাব পাৰে, তেতিয়া আৰু বেছি টেষ্ট লাগে। যদিও আপোনালোকে একো নিদিয়াকৈ চিম্পুলকৈ খায়, তেতিয়াও খাবলৈ বহুত বেছি টেষ্ট হয়। আপোনালোকে এবাৰ হ'লেও বনাই খাই চাব। আৰু তেনেহ'লে এতিয়া বনাওঁগৈ আহক। প্ৰথমতে মই এখন কেৰাহী পাতি তাতে ঘিউখিনি দি দিছোঁ। ঘিউখিনি গৰম হোৱাত মই ইলাচি কেইটা আৰু তেজপাত কেইখিলা দি দিছোঁ। তাৰপিছত অলপমান লৰাই মই খিচমিচ আৰু বাদামখিনি দি ভালদৰে অলপ সময় ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আৰু এইফালে দেখিছেই নহয়, বাদাম আৰু খিচমিচখিনি ৰঙচুৱা হৈ পৰিছে, আৰু এতিয়া আমি চাউলখিনি দি দিম। তাৰপিছত চাউলখিনি লৰাই লৰাই অলপমান ভজাৰ পিছতে গুড়খিনি দি দিম, আৰু আপোনালোকে চেনি দিম বুলি ক'লেও দিব পাৰে, আৰু আপোনালোকে মিঠাটো কিমানটো পৰিমাণৰ খায় সিমানটো জোখত দিব গুড়খিনি। তাৰপিছত সকলোখিনি মিলাই লাহে লাহে লৰাই লৰাই ভাজি থাকিম, অলপমান ভাজ খোৱালৈকে। গুড়খিনিও সিমান পৰে গলি যাব। আৰু তাৰপিছত যেতিয়া অকণমান লাগি ধৰা নিচিনা হ'ব কেৰাহীত, তেতিয়া অকণমান কুহুমীয়া গৰম পানী দি দিব, আৰু আপোনালোকে পানী একেবাৰতে নিদিব, কম কমকৈ দি লৰাই লৰাই ভাজি থাকিব। বৰা চাউলৰ জলপান যদিও বহুত বেছি আঠা হয়, যদি এনেধৰণে বনোৱা হয় আঠাটো একেবাৰে কমি যায়, একেবাৰে জলপানখিনি জৰজৰীয়া হয়, আৰু খাবলৈও ভাল হয়, দেখিবলৈও ভাল লাগে। আলহী দুলহী আহিলে বনাই খুৱাবলৈ বহুত বেছি ভাল হয় এনেধৰণে। আৰু এয়া মই দ্বিতীয়বাৰৰ কাৰণে পানী দিছোঁ। তাৰপিছত শেষৰবাৰ পানী দি অলপ সময় লৰাই লৰাই ভজাৰ পিছতে হাতেৰে চুই চাব, অকণ অকণ যদি কোমল হৈছে তেতিয়া ঢাকনিখন মাৰি দিব, গেছটো অফ কৰি। সম্পূৰ্ণ সিজিবলৈ নিদিব। যদি সম্পূৰ্ণ সিজাৰ পিছত গেছটো অফ কৰে তেতিয়া বেছি কোমল হৈ যাব জলপানখিনি। এয়া ৰেডি হৈ গ'ল জলপান, আৰু লগত খাবলৈ একাপ গাখীৰ চাহ, নহ'লেতো ভাল নালাগিব। এইফালে মই গাখীৰ চাহো পাতি দিলোঁ, আৰু এয়া ৰেডি হৈ গ'ল আজি টেষ্টি টেষ্টি জলপানৰ ৰেচিপিটো। কেনেকুৱা পালে চাই জনাব। খাবলৈ সঁচাই বহুত বেছি টেষ্ট হৈছিল, আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব। আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে চাই জনাব। আজিলৈ আহিছোঁ।